দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই পাপৰি আজি ৰাজ্যৰ সখন জিলাত মুখ্যমন্ত্রী বিকাশৰ যাত্ৰা বঙাইগাঁও বজালি জৰহাট দৰং সিৰাং আৰু মৰিগাঁও প্ৰায় 2459 কোটি টকা ব্যয়ৰে বহুকেইটা প্ৰকল্পৰ মুকলি আধাৰশিলা তথা ভূমি পূজন অনুষ্ঠানত ভাগ লব মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ লগতে ভিন ভিন জিলাত থকা কেইবাগৰাকী মন্ত্রী বঙাইগাঁও মুখ্যমন্ত্রী গৰাকীয়ে 171 কোটি টকা প্ৰকল্পৰ উদ্বোধন তথা আধাৰশিলা স্থাপন কৰিব ইয়াৰ ভিতৰত আছে 21 কোটি টকা ব্যয়ৰে নিৰ্মাণ কৰিবলগীয়া হিততাপ নিয়ন্ত্ৰিত প্ৰেক্ষাগৃহৰ ভূমি পূজন ইয়াৰ উপৰি বঙাইগাঁও 150 কোটি টকা ব্যয়ৰে 24টা প্ৰকল্পৰ ভূমি পূজন কৰিব আনহাতে বজালিত ঘাইপথ প্ৰকল্পৰ বজালি পহুমৰা নৈ 25 কোটি টকা ব্যয়ৰে জিঅ' বেগৰ জৰিয়তে মঠাউৰি মজবুতকৰণ বান প্ৰতিৰোধক মঠাউৰি আধাৰশিলা স্থাপন কৰিব আৰু এই দুটা প্ৰকল্পৰ ব্যয় 148 কোটি টকা জৰহাটৰ ঘাইপথ প্ৰকল্পৰ ভূমি পূজন নিমাতী টাৰ্মিনেল আৰু নদীমাতৃক আন্তঃগাঁথনিৰ ভূমি পূজন আৰু কাকডুঙাৰ পৰা দেৱেৰা পাৰালৈ পথৰ উন্নয়ন আৰু উন্নীতকৰণ প্ৰকল্পৰ ভূমি পূজনত মন্ত্ৰী অজন্তা নিয়োগে ভাগ লব জৰহাট জিলাত হবলগীয়া এই প্ৰকল্পৰ মুঠ প্ৰকল্প ব্যয় 1067 কোটি টকা মঙ্গলদৈৰ পৰা ৰঙিয়ালৈ 157 কোটি টকা ব্যয়ৰে নিৰ্মাণ হবলগীয়া পথৰ উন্নয়নৰ ভূমি পূজনত ভাগ লব মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী চিৰাঙৰ উৰ্খাও গৌৰা ব্ৰহ্ম মুকলি কৰিব 110 কোটি টকাৰ প্ৰকল্প আজি পানবাড়ী চৰকাৰী আদৰ্শ স্নাতক মহাবিদ্যালয়ৰ আধাৰশিলা স্থাপন কৰা হ'ব আনহাতে মৰিগাঁও 248 কোটি টকা ব্যয়ৰে হবলগীয়া খহনীয়া প্ৰতিৰোধক ব্যৱস্থাৰ আধাৰশিলা স্থাপন কৰিব মন্ত্ৰী কিশোৰ মহন্তই কংগ্ৰেছ বিধায়কৰ বিজেপিলৈ মুকলি সমৰ্থন কংগ্ৰেছৰ বহিষ্কৃত বিধায়ক সিদ্দিক আহমেদে নিৰ্বাচনত সমৰ্থন জনাব বিজেপি প্ৰাৰ্থীক বিজেপি প্ৰাৰ্থী কৃপানাথ মাল্লা সমৰ্থন দিব বুলি মুকলি ঘোষণা দক্ষিণ কৰিমগঞ্জৰ বিধায়কগৰাকীক মুখ্যমন্ত্ৰীৰ প্ৰতি আস্থা আৰু উন্নয়নৰ স্বাৰ্থত চৰকাৰ পক্ষৰ প্ৰাৰ্থীক জিকাব লাগিব বুলি মন্তব্য কৰে বিধায়ক সিদ্দিক আহমেদে লগতে কমলাক্ষদেৱ পুৰুকাষ্ঠৰ সমৰ্থন আছে বুলি মন্তব্য কৰিলে বিধায়কগৰাকীয়ে শোণিতপুৰ সমষ্টিত নিৰ্বাচনী প্ৰচাৰ চলাইছে আপৰ প্ৰাৰ্থী ঋষিৰাজ কণ্ডিন্যই ভোটাৰৰ সঁহাৰি পাবলৈ অসমতো কেজৰিৱাল শ্লোগানেৰে প্ৰচাৰ আৰম্ভ কৰিছে আম আদমী পাৰ্টীয়ে অংগনবাড়ী কৰ্মী সহায়িকা প্ৰতিবাদ অব্যাহত নৱম দিনত ভৰি দিলে অংগনবাড়ী কৰ্মী সহায়িকা প্ৰতিবাদে মন্ত্ৰী অজন্তা নেওগৰে হোৱা আলোচনা বিফল হোৱাত অবিৰতভাৱে চলি আছে প্ৰতিবাদ মজুৰি বৃদ্ধিৰ দাবীত 26 ফেব্ৰুৱাৰীৰ পৰা অবিৰতভাৱে সচলত চলি আছে প্ৰতিবাদ নৰং ওদালগুৰি লোকসভাৰ প্ৰাৰ্থী হিচাপে বৰ্তমানৰ সাংসদ দিলীপ শইকীয়াক প্ৰাৰ্থিত্ব প্ৰদান কৰাৰ লগে লগে অধিক উৎসাহী হৈ পৰিছে কৰ্মীসকল এইবাৰ নিৰ্বাচনত দিলীপ শইকীয়াক অধিক ভোটত বিজয়ী কৰি মন্ত্ৰিত্বৰ দাবী তুলিব কৰ্মীসকলে ধুবুৰী কোকৰাঝাৰ সীমান্তত ৰূপচিত নিশা ভয়ংকৰ পথ দুৰ্ঘটনা দুৰ্ঘটনাত থিতাতে মৃত্যু দুজনৰ গুৰুতৰভাৱে আহত হৈছে আন এজন তীব্ৰবেগী বাইকে গছত খুন্দা মৰাৰ ফলত ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হয় ৰাজ্য পৰ্যায়ৰ খেল মহাৰণত দুটাকৈ পদক অৰ্জন কৰি শ্ৰেষ্ঠ দৌৰবিদৰ সন্মান লাভ হাজোৰ তৃতীমা উজি মহিলা 19 বছৰৰ অনুৰ্ধ শাখাৰ 400 মিটাৰ দৌৰত এটা সোণ আৰু 800 মিটাৰ দৌৰ প্ৰতিযোগিতাত এটা ব্ৰঞ্জৰ পদক লাভ কৰে তৃতীমাই আনহাতে 19 বছৰ উৰ্ধৰ পুৰুষ শাখাৰ 400 মিটাৰ দৌৰ প্ৰতিযোগিতাত সোণৰ পদক অৰ্জন কৰিলে ইৰ জ্যোতি দাসে হাজো কুলহাটী ইৰ জ্যোতি দাসৰ সাফল্যত উৎফুল্লিত তীৰ্থনগৰী কোকৰাঝাৰত উপস্থিত হাজোৰ বিধায়িকা সুমন হৰিপ্ৰিয়া কোকৰাঝাৰত অনুষ্ঠিত ৰাজ্যিক পৰ্যায়ৰ খেল মহাৰণৰ এথলেটিক্স প্ৰতিযোগিতাত হাজো সমষ্টিৰ খেলুৱৈসকলক উৎসাহিত কৰিবলৈ উপস্থিত হাজোৰ বিধায়িকাগৰাকী আনহাতে খেল মহাৰণত 8টা পদকেৰে কামৰূপ জিলা দ্বিতীয় শ্ৰেষ্ঠ দল হিচাপে হয় কোকৰাঝাৰত কামৰূপ জিলাৰ হৈ ট্ৰফি গ্ৰহণ কৰে হাজোৰ বিধায়িকা সুমন হৰিপ্ৰিয়া হাজোৰ হাতদলাস্থিত পুথিমাৰী নৈৰ বুকুত অবৈধভাৱে ট্ৰেক্টৰ জেচিবিৰে দৈনিক চলি আছে বালিৰ অবাধ খনন বালি কঢ়িওৱা ট্ৰেক্টৰৰ দৌৰাত্মৰ বাবে ধূলিময় হৈ পৰিছে সমগ্ৰ অঞ্চল স্থানীয় ৰাইজে বন বিভাগক অভিযোগ দিয়াৰ পাছতো গুৰুত্ব নিদিয়াৰ অভিযোগ গহপুৰৰ শক্তিপীঠ শ্ৰী শ্ৰী মা কল্যাণী দেৱালয়ত পোন প্ৰথমবাৰৰ বাবে আয়োজন কৰা হৈছে শ্ৰী শ্ৰী শিৱ মহাপুৰাণ কথা জ্ঞান মহাযজ্ঞৰ শিৱৰাত্ৰিৰ লগত সংগতি ৰাখি 8 মাৰ্চৰ পৰা 12 মাৰ্চলৈ 5 দিনীয়া কাৰ্যসূচীৰে আয়োজন কৰা হৈছে এই মহাযজ্ঞৰ গোৱালপাৰা জিলাৰ আগিয়াৰ মহাবাহু চাৰ্কাছ এতিয়া মৃত্যুমুখত কভিড মহামাৰীৰ পাছত জীৱিকা বন্ধ হোৱাত এতিয়া মৃত্যুৰ ক্ষণ গণিছে মহাবাহু চাৰ্কাছৰ স্বত্বাধিকাৰী প্ৰিয় কুমাৰ নাথে চাৰ্কাছখনৰ গৰাকী বা স্বত্বাধিকাৰী প্ৰিয় কুমাৰ নাথৰ এতিয়া পানীত হাঁহ নচৰা অৱস্থা বাইহাটা চাৰিআলি জুবিন গাৰ্গৰ সংগীতানুষ্ঠান বাইহাটা চাৰিআলিৰ সমীপৱৰ্তী বৰাগো গাঁৱত হাৰ্টথ্ৰব গৰাকীয়ে ইটোৰ পিছত সিটো গীতেৰে মহিলে শ্ৰোতাদৰ্শক বিশিষ্ট আয়ুৰ্বেদিক চিকিৎসক প্ৰফেচাৰ ডক্টৰ বিষ্ণুপ্ৰসাদ শৰ্মালৈ বিশেষ সন্মান দিল্লীত ভাৰত চৰকাৰৰ আয়ুষ মন্ত্ৰণালয়ৰ অধীনত ৰাষ্ট্ৰীয় আয়ুৰ্বেদ বিদ্যাৰ্থী ফেলোশ্বিপ এৱাৰ্ড প্ৰদান কৰা হয় আয়ুৰ্বেদ সাহিত্য চিকিৎসা আৰু গৱেষণালৈ আগবঢ়োৱা অনবদ্য অৱদানৰ বাবে ডক্টৰ শৰ্মালৈ এই সন্মান আগবঢ়োৱা হয়
আজি অসমলৈ আহিব নিৰ্বাচন আয়োগৰ দল দলটোত আহিব মুখ্য নিৰ্বাচন আয়ুক্ত ৰাজীৱ কুমাৰ নিৰ্বাচন আয়ুক্ত অৰুণ গোৱেল আৰু অনুপ চন্দ্ৰ পাণ্ডে লোকসভা নিৰ্বাচনৰ প্ৰস্তুতিক লৈ কৰিব আলোচনা বুধবাৰে গুৱাহাটীত সকলো জিলা আয়ুক্তৰ সৈতে কৰিব আলোচনা কংগ্ৰেছ বিধায়কৰ বিজেপিলৈ মুকলি সমৰ্থন কংগ্ৰেছৰ বহিষ্কৃত বিধায়ক সিদ্দিক আহমেদে নিৰ্বাচনত সমৰ্থন জনাব বিজেপি পাৰ্টী কৃপানাথ মাল্লা সমৰ্থন দিব বুলি মুকলি ঘোষণা দক্ষিণ কৰিমগঞ্জৰ বিধায়কগৰাকীয়ে তিনি লোকসভা সমষ্টিত প্ৰায় চূড়ান্ত ARDFৰ পাৰ্টী ধুবুৰীত বদৰুদ্দিন আজমল নগাঁৱত আমিনুল ইছলামৰ নাম চূড়ান্ত কৰিমগঞ্জত ডক্টৰ বাহাৰুল ইছলাম আৰু শফিকুল ইছলাম চৌধুৰীৰ মাজত টনা আজোৰা কৰিমগঞ্জ সমষ্টিত দুজনকৈ দাবীদাৰ ওলোৱাত সিদ্ধান্ত লোৱাত এতিয়া আজমল বিপাঙত পৰিছে সোমবাৰে অনুষ্ঠিত জেনেৰেল কাউন্সিলৰ বৈঠকত প্ৰাৰ্থিত্ব সন্দৰ্ভত আলোচনা আৰু এই বৈঠকতে ধুবুৰীত বদৰুদ্দিন আজমল আৰু নগাঁৱত বিধায়ক আমিনুল ইছলামৰ প্ৰাৰ্থিত্ব প্ৰায় চূড়ান্ত হয় নিৰ্বাচনৰ পূৰ্বে গভীৰ ৰাজনৈতিক সংকটত লুৰিণ জ্যোতি গগৈ সৰ্বানন্দ সোণোৱালৰ পাৰ্থিত্বৰ পিছতে বিপাঙত লুৰিণ জ্যোতি নিৰাপদ সমষ্টিৰ সন্ধান ফোন কলৰ ৰাজনীতিক লৈ টোল পাৰিতে লক্ষীমপুৰ ডিব্ৰুগড় মুকলি হল গুৱাহাটী উত্তৰ গুৱাহাটী দলঙৰ দক্ষিণ পাৰৰ এলিভেটেড কৰিডৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আনুষ্ঠানিকভাৱে মুকলি কৰিলে 1.2 কিলোমিটাৰ দৈৰ্ঘৰ উৰণ সেতুৰ এটা অংশ মহানগৰীত এলিভেটেড কৰিডৰ মুকলি কৰি নিজে গাড়ী চলালে মুখ্যমন্ত্ৰীগৰাকীয়ে মুখ্যমন্ত্ৰীৰ কাষত বহিল পত্নী ৰিণিকী মিয়া শৰ্মা আৰু আজি ভূতনাথৰ পৰা মাস্ক খোৱালে মুখ্যমন্ত্ৰীয়ে মুকলি কৰিলে এলিভেটেড কৰিডৰ লখিমপুৰত সন্ধিয়াৰ ভাগত সংঘটিত হৈছে এক শোকাবহ পথ দুৰ্ঘটনা তীব্ৰবেগী যাত্ৰীবাহী ৰেলৰ খুন্দাত মৃত্যু হৈছে এটা কন্যাহস্তে দুলং সংৰক্ষিত বনাঞ্চলত সংঘটিত হৈছে এই ঘটনাটো ঘটনাক লৈ সমগ্ৰ অঞ্চলতে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে চিপাঝাৰৰ নআলিৰ ভূমিকেন্দ্ৰিক সংঘাত দুটা ফৈদৰ সংঘাতত গুৰুতৰভাৱে আহত হৈছে তিনিজন এটুকুৰা ভূমিক লৈ দুই ভাতৃৰ মাজত হৈছিল সংঘাত আহত মহৰুম আলী আনৰী বেগম আৰু মিনহাজুল হক আলাউদ্দিন হক আৰু তেওঁৰ পৰিয়ালৰ বিৰুদ্ধে আক্ৰমণৰ অভিযোগ বিৰোধী শূন্য হল অৰুণাচল প্ৰদেশ সোমবাৰে দুজনকৈ বিধায়কে কংগ্ৰেছ ত্যাগ কৰি যোগ দিলে বিজেপিত বিধায়ক লম্বু টাইং আৰু চকত আবাহৰ বিজেপিত যোগদান অৰুণাচল বিজেপিৰ উপ সভাপতি তাৰ তাৰককে ধৰি বহু শীৰ্ষ নেতাৰ উপস্থিতিত গেৰুৱা বহন পিন্ধে বিধায়ক দুগৰাকীয়ে বিজেপিয়ে প্ৰথমখন প্ৰাৰ্থী তালিকা প্ৰকাশ কৰাৰ পাছতে থৰকাছুটি হেৰুৱাইছে এটা বিৰোধীয়ে সৰ্বানন্দ সোণোৱালক ডিব্ৰুগড়ৰ প্ৰক্ষেপৰ পাছতে স্থিতি সলনি হৈছে বিৰোধী শিবিৰৰ ডিব্ৰুগড়ৰ পৰা নিৰ্বাচন খেলাৰ প্ৰস্তুতি চলায়ো শেষ মুহূৰ্তত থমকি ৰৈছে লুৰিণ জ্যোতি গগৈ বিকাশৰ বাৰ্তালৈ অবিজেপি শাসিত পাঁচ ৰাজ্য ভ্ৰমণসূচী প্ৰধানমন্ত্ৰী তেলেংগানা উৰিষ্যা পশ্চিমবংগ তামিলনাডু আৰু বিহাৰত আধাৰশিলা স্থাপন কৰিব কেইবাটাও প্ৰকল্পৰ সোমবাৰে তেলেংগানাৰ পৰা প্ৰধানমন্ত্ৰী আৰম্ভ কৰিছে বিকাশৰ যাত্ৰা বৰপেটাত নগদ 5 লাখ টকালৈ উদ্ধাৰ হৈছে চোৰ দিন দুপৰতে বৰপেটা চহৰত চিলনী চোৰৰ সন্ত্ৰাস বৰপেটা চহৰৰ শান্তিনগৰ নিবাসী সোণ দাস নামৰ লোকজনৰ টকাৰ বেগ লুটিলে চোৰে লোকজনে গ্ৰামীণ বিকাশ বেংকৰ পৰা উলিয়াইছিল ধনৰাশি 11টা সমষ্টিৰ প্ৰাৰ্থী ঘোষণাৰ পিছতে নিৰ্বাচনী ৰণকৌশলক লৈ তৎপৰ বাজপেয়ী ভৱন ৰাষ্ট্ৰীয় সাংগঠনিক সম্পাদক বি এল সন্তোষৰ উপস্থিতিত ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ত ৰুদ্ধ দুৱাৰ বৈঠক এই বৈঠকত নিৰ্বাচনী প্ৰচাৰ কৌশল সন্দৰ্ভতো আলোচনা কৰা হয় নাগালেণ্ডৰ টিজিটত অসম ৰাইফলছ আৰু এন এছ চি এন আৰৰ মাজত সংঘৰ্ষ দুয়োপক্ষৰ মাজত সংঘটিত গুলীয়াগুলীৰ এজন এন এছ চি এন আৰ কেডাৰৰ মৃত্যু হৈছে নাগালেণ্ডৰ টিজিটত পুৰণি চাংচা বস্তিত সংঘটিত হৈছে এই ঘটনা বুজন পৰিমাণৰ অস্ত্ৰ শস্ত্ৰ উদ্ধাৰ হৈছে ঘটনাস্থলীৰ পৰা প্ৰকাশ পালে কালপুৰুষ পঞ্জিকা কালপুৰুষ পঞ্জিকাৰ ভৱিষ্যৎবাণী মকৰ ৰাশি অনুসৰি ভাৰতবৰ্ষৰ বাবে এই বৰ্ষটো ভাল হ'ব শিক্ষা ক্ৰীড়াত দেশৰ সুনাম হ'ব ৰাইজে শান্তিৰে বাস কৰিব পাৰিব কালপুৰুষ পঞ্জিকা অনুসৰি মোদী চৰকাৰৰ কেতুৰ দশা চলি আছে এই সময়ত মোদীৰ অতি ভাল দেখা গৈছে বৰষুণৰ পৰিমাণ কমিব উত্তাপৰ মাত্ৰা বৃদ্ধি পাব অসমত কৰ্কট ৰাশিৰ পৰা বছৰটো আৰম্ভ হ'ব অসমত নতুন নতুন উদ্যোগ স্থাপন হ'ব সীমা সমস্যাই চৰকাৰক কিছু অস্বস্তিত পেলাব অসমত বিৰোধী শূন্য হৈ পৰিব অসমৰ ৰাজনীতিত শুক্ৰৰ দশা চলি আছে যথেষ্ট ভাল হ'ব বুলি কালপুৰুষ পঞ্জিকাত প্ৰকাশ বিৰোধী দলপতি ভূপেন বৰা তেওঁ কৰ্মস্থানত ৰাহু আছে 23 চনৰ ডিচেম্বৰৰ পৰা 2026 চনলৈকে কৰ্মত ৰাহু আছে সেইকাৰণে দলৰ নেতাৰ দল ত্যাগ হৈ থাকিব ৰাহুল গান্ধীৰ দশা গণনা অনুসৰি এই বৰ্ষটো ভাল নহয় ৰাহুল গান্ধীয়ে ঠায়ে ঠায়ে সুনাম কৰিব বুলি কষ্ট হ'ব বুলিও প্ৰকাশ আছে কালপুৰুষৰ গণনা ফল অনুসৰি বিজেপি কিন্তু ভাল হ'ব একক সংখ্যাগৰিষ্ঠতা লাভ কৰিব অসমত লোকসভাৰ আসন 12খন পোৱাৰ সম্ভাৱনা আছে বুলি পঞ্জিকাত প্ৰকাশ পাইছে বৈশিষ্ট্য বাজপেয়ী ভৱনত লোকসভা বিস্তাৰকৰ গুৰুত্বপূৰ্ণ বৈঠক ৰাষ্ট্ৰীয় সাংগঠনিক সাধাৰণ সম্পাদক বি এল সন্তোষৰ উপস্থিতিত এই বৈঠক প্ৰাৰ্থী তালিকা প্ৰকাশৰ পিছতে নিৰ্বাচনত বিজেপিয়ে সাংগঠনিক দিশত কি কি ৰণনীতি ল'ব তাৰ ওপৰত আলোচনা কৰা হৈছে
সর্বানন্দ সোণোৱালৰ নাম শুনি পলাব বিচাৰিছে লুৰিণ জ্যোতি গগৈ সর্বানন্দ সোণোৱাল ডিব্ৰুগড় বহুলাক ভোটত জিকিব বুলি মন্তব্য কৰিলে মন্ত্ৰী পীয়ুষ হাজৰিকাই যোৰহাটত তপন গগৈ 100% জয়ী হোৱাটো নিশ্চিত বুলি প্ৰকাশ কৰিলে মন্ত্ৰীগৰাকীয়ে গৌৰৱ গগৈকো তীব্ৰ কটাক্ষ কৰিলে পীয়ুষ হাজৰিকাই গৌৰৱ গগৈ পলৰীয়া আখ্যা গৌৰৱ গগৈ জলকে যাব তাতে হৰম বুলি মন্তব্য পীয়ুষ হাজৰিকা সোশ্যাল মিডিয়াত নাম সলাইছে বিজেপিৰ শীৰ্ষ নেতৃত্বই প্ৰকৃত নামৰ কাষত লিখিছে মোদিকা পৰিবাৰ নিৰ্বাচনৰ প্ৰাক্ষণত বিজেপিৰ নতুন ৰণকৌশল অমিত শ্বাহ জে পি নাড্ডাই লিখিছে মোদিকা পৰিবাৰ অহা 9 মাৰ্চত যোৰহাটলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী দেশৰ প্ৰধানমন্ত্ৰীৰ যোৰহাটলৈ আগমনক লৈ যুদ্ধকালীন প্ৰস্তুতি চলিছে এতিয়া যোৰহাটত আৰু এই বিশাল আয়োজনৰ তদাৰক কৰিবলৈ তথা চৰকাৰী কাৰ্যসূচীসমূহৰ বাবে যোৰহাটলৈ আহিব মন্ত্ৰী সাংসদকে ধৰি বহু শীৰ্ষ আমোলা তথা আৰক্ষী বিষয়া প্রধানমন্ত্রীর আগমনের বাবে ইতিমধ্যে যোরহাট জেলা প্রশাসনে বুক করেছে যোরহাটের সকল হোটেল রিজর্ট লজ তথা গেস্ট হাউস প্রায় 800 কোঠা ইতিমধ্যে বুক করেছে যোরহাট জেলা প্রশাসনে 7 মার্চের পর 10 মার্চলৈকে বুক করা হয়েছে হোটেলের কোঠাসমূহ উল্লেখযোগ্য যে যোরহাটলৈ অহা চৰকাৰী বিষয়া তথা আৰক্ষী বিষয়াসকলে তেওঁলোকে হোটেলত থকা খোৱা খৰচ নিজে ব্যয় কৰিব লাগিব পিছত বিভাগীয় নিয়ম অনুসৰি চৰকাৰৰ পৰা এই ব্যয়ৰ ধন লাভ কৰিব জামুগুৰি হাটত শোণিতপুৰ লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী ৰঞ্জিত দত্ত উন্নয়নে বিজেপিৰ মূল নিৰ্বাচনী ইছ্যু বুলি মন্তব্য ৰঞ্জিত দত্তৰ চতিয়া সমষ্টিৰ বিজেপিৰ মুখ্য কাৰ্যালয়ত ৰঞ্জিত দত্ত উপস্থিত হোৱাৰ পাছতে দলীয় নেতা কৰ্মীসকলে প্ৰাৰ্থীগৰাকীক উষ্ম আদৰণি জনায় 50ৰ ঊৰ্ধৰ সংখ্যালঘু নেতাক ৰাজনীতি ত্যাগৰ আহ্বান নেমছো সংখ্যালঘু ৰাইজক সদায় ভোট বেংক হিচাপে ৰাজনৈতিক দলসমূহক ব্যৱহাৰ কৰিবলৈ দিয়া নহ'ব বুলি স্পষ্ট ঘোষণা উত্তৰ পূৰ্বাঞ্চল সংখ্যালঘু ছাত্ৰ সন্থাৰ বর্তমানে লোকসভা নির্বাচনের প্রার্থী তালিকা প্রস্তুত করব পারা নাই কংগ্রেসে রাহুল গান্ধী এটাও ব্যস্ত ভারত জোড়ো ন্যায় যাত্রা মল্লিকার্জুন খড়গে কংগ্রেস সভাপতি দায়িত্ব পালন করলেও কিন্তু এটাও কংগ্রেসের প্রতিটি সিদ্ধান্ত যেন রাহুল গান্ধীর উপরতে নির্ভরশীল রাজ্যিক বিজেপির তৎপরতার বিপরীতে প্রদেশ কংগ্রেসে প্রার্থী তালিকালে বাদ চাবলগিয়া হয়েছে রাহুল গান্ধীর অনুমোদনলে ভারত জোড়ত ব্যস্ত রাহুল গান্ধীক রাজ্যিক নেতৃত্ব সাক্ষাৎ পাই কঠিন হয়ে পড়েছে প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরা রাহুল গান্ধীর সাক্ষাৎর দিল্লীত বাহর পাতিছেগৈ সমাগত লোকসভা নির্বাচনলৈ সাজু শোণিতপুৰ লোকসভা সমষ্টিৰ বিজেপিৰ যুৱ মৰ্চাৰ কাৰ্যকৰ্তাসকল ইতিমধ্যে বিজেপিয়ে প্ৰকাশ কৰিছে অসমৰ আটাইকেইখন আসনৰ প্ৰাৰ্থীৰ নাম এবাৰ বিজেপি দলৰ প্ৰাৰ্থী ৰঞ্জিত দত্তক সহায় কৰিবলৈ সাজু হৈছে শোণিতপুৰ বিজেপি যুৱ মৰ্চা আগন্তুক লোকসভা নির্বাচনক লৈ প্রতিটো ৰাজনৈতিক দলৰ অংক আৰম্ভ হৈছে লোকসভা নির্বাচনত বিপিএফৰ মিত্ৰতা হ'ব এআইডিএফ দৰং ওদালগুৰি লোকসভা সমষ্টিত বিপিএফক সমৰ্থন জনাব এআইডিএফে এই তাৎপৰ্যপূৰ্ণ মন্তব্য এআইডিএফৰ সাধাৰণ সম্পাদক তথা দলগাঁও সমষ্টিৰ বিধায়ক মজিবুৰ ৰহমানৰ দৰং ওদালগুৰি লোকসভা সমষ্টিৰ বিপিএফৰ প্ৰাৰ্থী হ'ব কলাইগাঁও সমষ্টিৰ বিধায়ক দুৰ্গা দাস বড়ো আনহাতে এআইডিএফে তিনিটা সমষ্টিত প্ৰাৰ্থী দিয়াৰ কথা অৱগত কৰে বিধায়কগৰাকীয়ে ৰূপহী হাটত বিজেপিৰ বিশাল বাইক ৰেলীৰে নিৰ্বাচনী ৰণডংকা নগাঁও লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী সুৰেশ বৰাৰ উপস্থিতিত প্ৰায় 200 কংগ্ৰেছ এআইডিএফৰ লোকে যোগদান কৰিলে বিজেপিত বিজেপিৰ লোকসভা নিৰ্বাচনী প্ৰাৰ্থী সন্দৰ্ভত বিধায়ক অখিল গগৈৰ প্ৰতিক্ৰিয়া বিজেপি দলৰ কাজিৰঙা সমষ্টিৰ প্ৰাৰ্থী কামাখ্যা প্ৰসাদ আছে এটা ফুটবল বিজেপিয়ে এটা ফুটবল খেলাৰ দৰে লঠিয়াই গুৰিয়াই থাকে বুলি মন্তব্য বিধায়কগৰাকীয়ে ইপিএছচি নিযুক্তি কেলেংকাৰীত নাম সাঙুৰ খোৱা অভিমন্যু দাসক বিজেপিৰ পোহনীয়া অপৰাধী আখ্যা অখিল গগৈ ইন্দ্ৰাণী তাবিলদাৰৰ মৃত্যুৰ গোচৰত অভিযুক্ত হৈ 7 মাহে পলাতক হৈ থকা অভিমন্যু দাসক গ্ৰেপ্তাৰ কৰিব নোৱাৰাটো ৰাজ্য চৰকাৰৰ গৃহ বিভাগ আৰু ডিজিপিৰ চৰম ব্যৰ্থতা বুলিও কটাক্ষ তিনিচুকীয়াত হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ্থী প্ৰচণ্ড মাৰপিট তেজেৰে তুমুৰালী হ'ল ছেণ্ট ষ্টিফেন স্কুলৰ মেট্ৰিক পৰীক্ষাৰ্থী ছেণ্ট ষ্টিফেন স্কুলৰ 5 জন ছাত্ৰক বগৰাই বগৰাই প্ৰহাৰ কৰিলে 30 জনীয়া উদণ্ড যুৱকৰ এটা দলে সোমবাৰে সাৰ্বজনীন বিদ্যালয়ত অনুষ্ঠিত হৈছিল মেট্ৰিক পৰীক্ষা পৰীক্ষাৰ শেষত ঘৰলৈ যোৱাৰ পথত ছেণ্ট ষ্টিফেন স্কুলৰ 5 জনকৈ ছাত্ৰ গুৰুতৰভাৱে প্ৰহাৰ কৰে উদণ্ড যুৱকৰ দলটোৱে এদিনৰ আৰক্ষীৰ জিম্মাৰ পিছত পুনৰ আদালতত হাজিৰ কৰোৱা হ'ল অভিমন্যু দাসক দেওবাৰে আৰক্ষীয়ে এদিনৰ জিম্মাত লৈছিল অভিমন্যুক সৰুপথাৰ আৰক্ষীয়ে পুনৰ অভিমন্যুক জিম্মাত লোৱাৰ সম্ভাৱনা 8 মাৰ্চৰ চানমাৰী আৰক্ষী জিম্মাত বিচাৰিব অভিমন্যু দাসক গোলাঘাট আদালতত অভিমন্যুক জিম্মাত বিচাৰি আবেদন জনাব চানমাৰী আৰক্ষীয়ে বিজেপি নেত্ৰী ইন্দ্ৰাণী তাবিলদাৰৰ ৰহস্যজনক মৃত্যুৰ ঘটনাৰ অন্যতম অভিযুক্ত অভিমন্যু গ্ৰুপ সলাই আৰক্ষীৰ চকুত ধূলি দি পলাই আছিল কুখ্যাত অভিমন্যু দাস গ্ৰেপ্তাৰ ভয়ত বিভিন্ন স্থানত আত্মগোপন কৰিছিল অভিমন্যু দাসে আৰক্ষীৰ ভয়ত বেশ ধৰিও কুকাৰ্য এৰা নাছিল অভিমন্যুৱে উজনি অসমত ৰূপ সলাই বেলেগ পৰিচয়েৰে চলাই আছিল কয়লা চিণ্ডিকেট চাইবাৰ অপৰাধী জালত অভয়াপুৰী বিধায়ক প্ৰদীপ চৰকাৰ বিধায়কগৰাকীৰ একাউণ্টৰ পৰা 80 লাখ টকা লুট কৰা হৈছে জালিয়াতিৰে বিধায়কজনৰ ভাৰতীয় ষ্টেট বেংক গুৱাহাটী বঙাইগাঁও আৰু অভয়াপুৰী শাখাৰ পৰা প্ৰবঞ্চকে লুটি নিলে 81 লাখ টকা বিষয়টো সন্দৰ্ভত অভয়াপুৰী আৰক্ষী থানাত বিধায়ক প্ৰদীপ চৰকাৰে ৰুজু কৰিছে গোচৰ বিধায়কজনে গাড়ী ক্ৰয় কৰিবলৈ গাড়ী বিক্ৰী কৰা প্ৰতিষ্ঠানক 10 লাখ টকাৰ চেক দিয়াৰ সময়তে পোহৰলৈ আহে বিধায়কজনৰ একাউণ্টৰ পৰা ধন হৰলুকি হোৱাৰ তথ্য
BBS Finance or Zaliati Jurita An as an Griptar Kurakos. The Operenika, Chanmari Aruki of Bizan Sola, Ruhul Amin Namar Luxon, Gandhi was to pra Griptar Kurus. Bamuni Majama TVS show remote Kam Kurus in Ruhul. Mohanogri Panic Hati Sansolokor Hotakando, Putra Hatot Prangol Petri. Putra Prantus Dasor Sabulor, Kubot Prangol Petri Doya Patar, Panic Hati Tarantrobotos of Pidagon, a Hotakando Hotana. খবৰ অনুসৰি পিতৃ দয়াভত্তা হুৰাপান কৰি প্ৰতিদিনে ঘৰখনত হুলস্থুলীয়া পৰিবেশৰ সৃষ্টি কৰি আহিছিল দেওবাৰে নিখাও হুৰা ৰাগিত মাতাল হৈ পত্নী আৰু পুত্ৰক প্ৰহাৰ কৰিছিল দয়াভত্তাই আৰু এই কাণ্ডত ক্ষুণ্ণ হৈ পুত্ৰৰ সাবুলৰে প্ৰহাৰ কৰাত প্ৰাণ যায় দয়াভত্তাৰ বক্সৰ হালবাৰী পিঠকে পিঠকে আটক ড্ৰাগছ বিক্ৰেতা হৰবৰাকাৰী হালবাৰী দলা জানি স্থানীয় ৰাইজৰ সহযোগত আনন্দ বজাৰ আৰক্ষী আটক কৰিছে এটা ড্ৰাগছ হৰবৰাকাৰী যিটো ড্ৰাগছ হৰবৰাকাৰীটো সমুৱা গাতে ৰন্তু খেৰ কথাৰী আনতে হালবাৰী আৰু গোবৰধনা আৰক্ষীৰ যুটীয়া অভিযানত বিলাসীপাৰা গাঁৱৰ নিজ গৃহৰ পৰা আটক হৈছে জহিৰুল ইছলাম নামৰ ড্ৰাগছ পেডলাৰটো যিটো জহিৰুল জিম্মাৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে 107টা কণ্টেইনাৰ আৰু 12 গ্ৰাম হেৰোইন কাছাৰ ঢলাইতে জব্দ বৃহৎ পৰিমাণৰ গুলী আৰু ডেটনেটৰ সেনা আৰক্ষীৰ অভিযানত জব্দ হৈছে 13 কেজি বাৰুদ আৰু 2900 ডাল ডেটনেটৰ অঞ্চলটোৰ সেলিম নামৰ এজন ব্যক্তি ঘৰৰ পুখুৰী কাষত পুতি থোৱা অৱস্থাত উদ্ধাৰ হৈছে গুলী বাৰুদখিনি গলপাড়া আৰক্ষী জেলাত পৰিছে ফুটখৰ মহিবুল ইছলাম নামৰ ফুটখৰটো গ্ৰেপ্তাৰ কৰা হৈছে মহিবুল ইছলামৰ পৰা জব্দ হৈছে 11টা মোবাইল এখন বাইক আৰক্ষী জব্দ কৰিছে বহু আপত্তিজনক নথিপত্ৰ গলপাড়া পিটবাৰীত আৰক্ষী চলাইছিল অভিযান মানৱ সৰবৰাকাৰীয়ে বিক্ৰী কৰা জামুগুৰি হাতৰ কিশোৰক অৰুণাচলত উদ্ধাৰ কৰা হৈছে 3 বছৰৰ অন্তত উদ্ধাৰ জহিৰুল ইছলাম নামৰ কিশোৰটি মানৱ সৰবৰাকাৰী চক্ৰ অৰুণাচলত বিক্ৰী কৰি দিছিল কিশোৰটিক অৰুণাচলৰ ডাপ অঞ্চলৰ পৰা উদ্ধাৰ কৰা হৈছে কিশোৰটিক বৰপেটা চহৰত পুনৰ চিলনি চৰাই লুটি নিলে ধন দিন দুপৰতে বৰপেটা চহৰত হুন দাস নামৰ লোকজনৰ পৰা 5 লাখ টকা থপি আনিলে চিলনি চৰে বৰপেটা জিলাৰ যুটীয়া স্বাস্থ্য সঞ্চালকালয়ৰ কাৰ্যালয়ৰ চৌহদৰ পৰা সংঘটিত হৈছে চুৰি কাণ্ডটো নলবাৰী গুবৰা দলৰ ডকাইতি ঘটনা ডকাইতে পিষ্টল দেখুৱাই লুটি নিলে নগদ 2.5 লাখ টকাৰ সোণৰ আ অলংকাৰ গুবৰা দলৰ কমলেশ্বৰ বৰ্মন নামৰ লোকজনৰ ঘৰত এই ডকাইতি কাণ্ড ডকাইতে প্ৰহাৰো কৰে গৃহস্থ ঘটনাস্থলীত উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে আৰক্ষীয়ে ধুবুৰী গৰিপুৰ আৰক্ষী জালত কুইখাত গোমাফিয়া গৰিপুৰ আৰক্ষীৰ অভিযানত গ্ৰেপ্তাৰ গোমাফিয়া ৰজুল হক মণ্ডল ওৰফে আজাহাৰ চোৰাং গৰু সৰবৰাহ কৰি বিশাল সম্পত্তিৰ গৰাকী ধৃত গোমাফিয়া ৰজুল হক গোৱালপাৰাৰ কৃষ্ণাইত অভিনৱ কৌশলেৰে চোৰে লুটিলে ধন চুপাৰী ব্যৱসায়ৰ পৰা চোৰে 5,80,000 টকালৈ উদ্ধাৰ হ'ল চিচিটিভিত বন্দী চুৰিকাণ্ডৰ সমগ্ৰ দৃশ্য গৰেমাৰী চুপাৰী ব্যৱসায়ী আব্দুল মালিকে কৃষ্ণাই বজাৰত চুপাৰী বিক্ৰী কৰি লাভ কৰিছিল এই ধন সুপাৰি বিক্ৰী কৰা 5 লাখ টকাটো নিজৰ পিকআপ ভানখনত উঠি যাবলৈ ওলোৱাৰ সময়তে ধন লুটৰ ঘটনা সংঘটিত হয় স্থানীয় লোকে চুৰৰ লগত জড়িত থকাৰ সন্দেহত চালকজনক আৰক্ষী গতাই দিয়ে ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে নাজিৰাৰ লেগিৰি পুখুৰী হনুমান বাগচা বাগিচাত অচিনাক্ত মৃতদেহ উদ্ধাৰ ক্ষত বিক্ষত অৱস্থাত উদ্ধাৰ হৈছে এজন পুৰুষৰ মৃতদেহ নাজিৰা আদৰ্শ আৰক্ষী উপস্থিত হৈ উদ্ধাৰ কৰিছে মৃতদেহটো রাজ্যত অব্যাহত আছে ড্রাগসর হরবরা আমিনগাঁওর 27 নং রাষ্ট্রীয় ঘাইপথৰ এখন যাত্রীবাহী বাসৰ পৰা ড্রাগস সহ আটক কৰা হৈছে দুটা হরবরাকাৰী লখৰা আইএছবিটিৰ পৰা ওলাই গৈছিল বাসখন এছটিএফৰ অভিযানত আটক হৈছে হরবরাকাৰী খারসেত আলী হামিদা বেগম আৰু বহু দিনৰে পৰা এই ড্রাগস ব্যৱসায়ী চক্ৰটোৱে এনেধৰণে ড্রাগস হরবরাকাৰী কৰি থকাৰ খবৰ বা তথ্য পাইছিল আৰক্ষী আৰু সেই উপলক্ষে আৰক্ষীয়ে তেনেধৰণে অভিযান চলাইছিল নিশাৰ মহানগৰীত আন এটা দুৰ্ঘটনাৰ ঘটনা সংঘটিত হৈছে চাৰ্ভেস্থিত হোটেল ৰয়েল ডিকাছাৰ সন্মুখত ভংকৰ পথ দুৰ্ঘটনা সংঘটিত হয় মহিন্দ্ৰা এক্সুভি বাহনে নিয়ন্ত্ৰণ হেৰুৱাই প্ৰথমে ডিভাইডাৰত খুন্দা মাৰি মহতিয়াই নিলে এখন ৰিক্সা সৌভাগ্যক্ৰমে তিনিওগৰাকী ৰক্ষা পৰিছে এজনক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত চালকগৰাকী কেচিকি চালত ভৰ্তি কৰোৱা হৈছে আৰু আনহাতে গুৱাহাটী মহানগৰীত এতিয়া দিনে দিনে বৃদ্ধি পাবলৈ ধৰিছে হিট এণ্ড ৰানৰ ঘটনা আৰু সমান্তৰালভাৱে এনেধৰণে বহু দুৰ্ঘটনাৰ ঘটনা সংঘটিত হ'বলৈ ধৰিছে আৰু ইফালে মহিন্দ্ৰা এক্সুভি বাহনখনৰ দুজনকৈ যুৱক আছিল চালকৰ আসনত যিগৰাকী যুৱক আছিল তেওঁৰ অৱস্থা কিছু সংকটজনক আনহাতে আনজন যুৱক আহত হৈছে আহত এজন যুৱকৰ ঘৰ হৈছে গণেশগুৰি দুয়োগৰাকীকে জিএমচিএইচত ভৰ্তি কৰোৱা হয় ঘটনাৰ নিশাটোতে আনহাতে যিগৰাকী ৰিক্সা চালক আছিল তেওঁ সংকটমুক্ত বুলি জানিব পৰা হৈছে যোৰহাটৰ উন্নয়ন মাৰ্কেট ভৱনত অঘটন সংঘটিত হৈছে লিফ্টৰ বাবে নিৰ্মাণ কৰা গাঁতত এজন যুৱক পৰে যোৰহাট পৌৰসভাই লিফ্ট বহোৱাৰ বাবে এই গাঁতটো খান্দিছিল এছ ডি আৰ এফে গাঁতৰ পৰা যুৱকজনক সুকলমে উদ্ধাৰ কৰিবলৈ সক্ষম হয় জে এম চি এইচত আঘাতপ্ৰাপ্ত যুৱকজনক ভৰ্তি কৰোৱা হয় আৰু যুৱকজন বৰ্তমান সংকটমুক্ত বুলিও জানিব পৰা গৈছে কিন্তু এই ঘটনাটো সংঘটিত হ'বলৈ পালে কেনেকৈ তাকে লৈ সকলোৱে এতিয়া তদন্ত বিচাৰিছে
ইফালে সামগ্রী আমনিত এক ভয়ঙ্কর পথ দুর্ঘটনা সংঘটিত হৈছে এখন ব্রয়লার ভর্তি বাহনৰ খুন্দাত থিতাতে নিহত হৈছে এগৰাকী সাইকেল আৰোহী দুর্ঘটনা সংঘটিত কৰিয়ে বাহন সহ চালকে পলায়ন কৰে বৰ্তমানো উদ্ধাৰ হোৱা নাই মৃত ব্যক্তিজনৰ পৰিচয় কিন্তু ব্যক্তিজন এগৰাকী সাইকেল আৰোহী আছিল নিখা ভাগত আহি আছিল আৰু তেনে সময়তে এই ভয়ঙ্কর পথ দুর্ঘটনাটো সংঘটিত হৈছে 8 March, প্রধানমন্ত্রী নরেন্দ্র মোদী কাজিরঙ্গা ভ্রমণক লৈ ব্যাপক প্রস্তুতি চলিছে হাতী আৰু জীপ সাফারি ক্ষেত্ৰত নতুন নিৰ্দেশনা জাৰি কৰা হৈছে 7 March পৰা 9 March লৈ জীপ সাফারি বন্ধ থাকিব 8 আৰু 9 March বন্ধ থাকিব হাতী সাফারি আৰু প্ৰথম গৰাকী প্রধানমন্ত্রী হ'ব যি কাজিৰঙাত এনিখা কটাব আৰু তাৰ পিছতে তেওঁ কাজিৰঙা ভ্রমণ কৰিব আৰু পৰৱৰ্তী সময়ত জোৰহাটত থকা তেওঁ কাৰ্যসূচীত অংশ গ্ৰহণ কৰিব ইফালে জোৰহাটত তেওঁ যিহেতু কাৰ্যসূচীত গ্ৰহণ কৰিব গতিকে ন কইনাৰ দৰে সজাই পৰাই তোলা হৈছে জোৰহাট 37 নং ৰাষ্ট্ৰ ঘাইপথ নিৰ্মাণৰ নামত এনএইচআইডিচিএলৰ সুৰান্ত অবহেলাৰ পৰিণতিত এক প্ৰকাৰ বিধ্বস্ত হৈ পৰিছিল আৰু সেই এতিয়া জোৰহাটৰ প্ৰথম প্ৰধানমন্ত্ৰী আহিব বুলি তাত তৎপৰতাৰে কাম কৰি থকা হৈছে ন কইনাৰ দৰে সজাই পৰাই তোলা হৈছে তাত পোষ্টাৰ বেনাৰ লগোৱা হৈছে আৰু যিসমূহ বাটপথ যিহেতু খুব ভাল হৈ থকা নাছিলে প্ৰকাণ্ড প্ৰকাণ্ড গাঁত আছিলে সেইসমূহ ইতিমধ্যে নিৰ্মাণ সম্পূৰ্ণ কৰা হৈছে 9 March অৰুণাচল প্ৰদেশত বিশ্বৰ আটাইতকৈ দীঘল বাইলেন সুৰংগ উদ্বোধন কৰিব প্ৰধানমন্ত্ৰী গৰাকীয়ে অৰ্থাৎ জোৰহাটৰ পৰা তেওঁ অৰুণাচললৈ যাব 13,000 ফুট উচ্চতাত অৱস্থিত এই সুৰংগটোৱে বিশ্বৰ আটাইতকৈ দীঘল বাইলেন সুৰংগ হ'ব আৰু চেলা টানেল নামৰ এই সুৰংগটো তেওঁ উদ্বোধন কৰিব ইয়াৰ পূৰ্বে তেওঁ জোৰহাটত উপস্থিত হৈ জোৰহাটৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰি পুনে পুনে অৰুণাচললৈ যাব এক প্ৰকাৰ উন্নয়নৰ বতৰা লৈ 11 মাৰ্চত কলিয়াবৰলৈ যাব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কিবাটাও নতুন প্ৰকল্প উপহাৰ দিবলৈ কলিয়াবৰলৈ আহিব মুখ্যমন্ত্ৰীগৰাকী 18টা উন্নয়নমূলক আঁচনি শিলান্যাস আৰু আধাৰশিলা স্থাপন কৰিব মুখ্যমন্ত্ৰীগৰাকী তা বাতিলৰ দাবীত শিৱসাগৰ আমগুৰিত তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হৈছে কৃষক মুক্তি সংগ্ৰাম সমিতি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি জাতীয় যুৱ বাহিনীয়ে সাব্যস্ত কৰিছে প্ৰতিবাদ কোনো কাৰণতে কা মানি নোলোৱাৰ হুংকাৰ আৰু ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে ৰাজ্যৰ বিভিন্ন প্ৰান্তত এনেধৰণে ওলাই আহিছে দল সংগঠনসমূহ আৰু কা বাতিলৰ দাবীত তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে য'ত নেকি ডিজিপিগৰাকীয়ে কঠোৰ নিৰ্দেশনা জাৰি কৰিছে যে তেনেধৰণৰ কোনো প্ৰতিবাদ মানি লোৱা নহ'ব তেওঁলোকক আটক কৰা হ'ব অসমৰ 11খন পলিটেকনিক আৰু 2খন ইঞ্জিনিয়ারিং কলেজৰ লগতে বৰপেটা পলিটেকনিকত চতুৰ্থ বৰ্গৰ কৰ্মচাৰীয়ে কৰ্মবিৰতি পালন কৰিছে দৰমহা আদায়ৰ লগতে বিভিন্ন দাবীৰ সমৰ্থনত চতুৰ্থ বৰ্গৰ কৰ্মচাৰীসকলে অনিৰ্দিষ্টকালীন কৰ্মবিৰতি পালন কৰিছে আৰু পলিটেকনিকৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰীসকলে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে তেওঁলোকে কৰ্মবিৰতি পালন কৰিছে আৰু এনেধৰণে তেওঁলোকে কালিৰ দিনটোতো বা কেইবাদিনো ধৰি তেওঁলোকে কৈছে আৰু অনাগত দিনত যদি চৰকাৰখনে তেওঁলোকৰ কথা মানি নলয় তেতিয়াহ'লে কিন্তু এই কাৰ্যসূচী দীঘলীয়া হ'ব বুলিও তেওঁলোকে জানিবলৈ দিছে চাহ বাগানৰ মাটি বেদখলমুক্ত কৰাৰ দাবীত বোকাজানত আচ্ছাৰ তিনিদিনীয়া অৱস্থান ধৰ্মঘট চাহ জনজাতি ছাত্ৰ সন্থাৰ উদ্যোগত বোকাজান মহকুমাধিপতি কাৰ্যালয়ৰ সন্মুখত ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ বাক্সা ভাৰত ভূটান সীমান্তৰ ফোন খাতাত উন্নয়নৰ ফুপুলা চোৰ বৃহত্তৰ অঞ্চলটোৰ সহস্ৰাধিক কৃষক ৰাইজে এটুপি পানীৰ অভাৱত ককবকাই থাকিবলগীয়া হৈছে বছৰ বছৰ ধৰি নদীৰ বুকুত প্ৰাকৃতিক বান্ধ দি পথাৰলৈ পানী বৈ আনি কৃষি কৰ্ম কৰি আহিছে ৰাইজে ৰাজ্য চৰকাৰৰ লগতে বিটিআৰ প্ৰশাসনৰ মুৰব্বীসকলেও অঞ্চলটো পৰিদৰ্শন কৰি সমস্যা সমাধানৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল কিন্তু আজিলৈকে কোনো এটা প্ৰতিশ্ৰুতি কাৰ্যকৰী নহ'ল যাৰ বাবে আগন্তুক লোকসভা নিৰ্বাচনত ভোট বৰ্জনৰ হুংকাৰ ক্ষোভিত ৰাইজৰ চিৰাঙৰ এখন ভঙা দলঙে জলাকলা খুৱাইছে স্থানীয় ৰাইজক ডিমাজুলী দৈহাৰঘাট নৈৰ ওপৰত থকা বাঁহৰ দলঙেৰে ৰাইজে বিপদ সংকুল যাত্ৰা কৰিবলগীয়া হৈছে প্ৰতিদিনে ভঙা বাঁহৰ দলঙেৰে কণ কণ ছাত্ৰ ছাত্ৰীৰ ভয়ংকৰ যাত্ৰা যিকোনো মুহূৰ্ততে দুৰ্ঘটনাৰ আশংকা ভগ্ন বাঁহৰ দলংখনেৰে অঞ্চলটোলৈ যাব নোৱাৰে এম্বুলেন্স ৰাইজে বহুবাৰ আবেদন কৰাৰ পিছতো চৰকাৰ প্ৰশাসনে নিৰ্মাণ নকৰিলে দলংখন স্থানীয় বিধায়ক সাংসদৰ প্ৰতি ক্ষোভ স্থানীয় ৰাইজৰ সদ্যঘোষিত অসম ন্যায়িক সেৱাৰ পৰীক্ষাত উজলিল কলিয়াবৰৰ জ্যোতি শিখা চৌধুৰী অসম ন্যায়িক সেৱাৰ সদ্যঘোষিত ফলাফলত লাভ কৰিছে 19 সংখ্যক স্থান জ্যোতি শিখাৰ সফলতাত উৎফুল্লিত কলিয়াবৰবাসী মাজুলীৰ মুখাশিল্প আৰু সাঁচিপাটৰ চিত্ৰই লাভ কৰিছে ভৌগোলিক স্বীকৃতি মুখাশিল্প আৰু সাঁচিপাটৰ চিত্ৰই লাভ কৰিছে জি আই টেগ মহাপুৰুষজনাৰ সৃষ্টি মুখাশিল্প কলাক বিশ্বব্যাপী প্ৰচাৰ আৰু প্ৰসাৰৰ ক্ষেত্ৰত সামগ্ৰী সত্ৰৰ প্ৰজন্মৰ পাছত প্ৰজন্ম কাম কৰি আহিছে এই খবৰে উৎফুল্লিত কৰি তুলিছে মাজুলীবাসীক প্ৰাক্তন মন্ত্ৰী ৰমণী বৰ্মনৰ দেহাৱসান নলবাৰী বাসভৱনৰ দেহাৱসান ৰমণী বৰ্মনৰ পুৱা 6 বজাত শেষ নিশ্বাস ত্যাগ প্ৰাক্তন মন্ত্ৰীগৰাকীৰ গোলাপ বৰবৰা নেতৃত্বাধীন জনতা চৰকাৰৰ মন্ত্ৰী আছিল বৰ্মন গৃহমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীৰ দায়িত্বত আছিল ৰমণী বৰ্মন ৰঙীয়া শিক্ষক প্ৰশিক্ষণ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ বাৰে ৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা মহাবিদ্যালয়খনৰ উপ অধ্যক্ষ নমিতা হালৰ নেতৃত্বত কেইবা শতাধিক ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰি শোভাযাত্ৰাটোত অসমৰ বিভিন্ন জাতি জনগোষ্ঠীৰ সাংস্কৃতিক পৰম্পৰাৰ সুন্দৰ নিদৰ্শন তুলি ধৰে
মিছামাৰি গাভৰু খণ্ড বন কাৰ্যালয়ৰ পৰা এগৰাকী বন কৰ্মীক স্থানীয় ৰাইজে জনায় বিদায় সম্বৰ্ধনা উত্তৰ মিছামাৰি হাইস্কুলৰ প্ৰধান শিক্ষক মনমোহন ডেকাৰ সভাপতিত্বত বন কৰ্মী ওৱান পবিত্ৰ হাজংক আনুষ্ঠানিকভাৱে জনোৱা হয় বিদায় সম্বৰ্ধনা আৰু ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো সাধাৰণ ষ্টীল এনেকৈ পৰে মাইথন ষ্টীল এনেকৈ পৰে ধমকৈ বাটার বেলা সিবিআই